Hello students, welcome to my class. আৰু আজি মই লৈ আহিছোঁ ষষ্ঠমান শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিখনৰ পাঠ 4 মাইলেণ্ড। আজি আমি এই পাঠটিৰ গোটেইখিনি প্ৰশ্ন উত্তৰ কৰিম। তে আহা আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ষ্টুডেণ্টছ, মই প্ৰথমতে তোমালোকক প্ৰশ্নখিনি কৈ দিম, তাৰপিছত উত্তৰখিনি মই তোমালোকক বহীত লিখি দিম। প্ৰথম প্ৰশ্নটোত সুধিছে একৰ্ডিং টু দ্য পয়েট হু আৰ দ্য ব্ৰেভেষ্ট মেন। পয়েটৰ মতে কোন মানে সাহসী। When will the poet consider his lot divine? মানে পয়েটে কেতিয়া স্বৰ্গীয় মৃত্যু সুখ প্ৰাপ্ত কৰিব বুলি ইয়া কৈছে। হাউ ডু ইউ ন' দেট দ্য পয়েট লাভছ হিজ কাউণ্ট্ৰি। আমাক সুধিছে যে আমি কিদৰে গম পালোঁ যে তেখেতে তেখেতৰ দেশক ভাল পায়। হোৱাট ইজ দ্য পয়েম এবাউট। কিহৰ বিষয়ে আমি জানো যে কবিতাটো এটা দেশপ্ৰেমমূলক কবিতা নহয়নে। তোমালোকে নিশ্চয় উত্তৰখিনি দেখা পাইছা। প্ৰথম প্ৰশ্নটো আছিল আমাৰ একৰ্ডিং টু দ্য পয়েট হু আৰ দ্য ব্ৰেভেষ্ট মেন। উত্তৰটো হ'ব একৰ্ডিং টু দ্য পয়েট দ্য মেন অফ হিজ নেটিভ লেণ্ড আৰ দ্য ব্ৰেভেষ্ট মেন। তেখেতৰ দেশৰ নাগৰিকসকল হৈছে সাহসী। বি নম্বৰত আছে ৱেন উইল দ্য পয়েট কনচিডাৰ হিজ লট ডিভাইন। যে তেখেতে কেতিয়া স্বৰ্গটো বা স্বৰ্গীয় অনুভৱ মৃত্যুৰ সেই স্বৰ্গীয় অনুভৱটো লাভ কৰিব। দ্য পয়েট উইল ডাই উইলিংলি টু ছেভ হিজ নেটিভ লেণ্ড এণ্ড উইল কনচিডাৰ হিজ লট ডিভাইন ইফ ডেট হেপেন্স। যেতিয়া তেখেতে তেওঁৰ দেশক ৰক্ষা কৰিবৰ কাৰণে মৃত্যুবৰণ কৰিব পাৰিব, তেতিয়া সেইটো তেওঁৰ বাবে স্বৰ্গীয় মৃত্যু সুখ হ'ব যেন বুলি তেওঁ কৈছে। চি নম্বৰত কৈছে হাউ ডু ইউ ন' দেট দ্য পয়েট লাভছ হিজ country. আমি কিদৰে গম পালোঁ যে তেখেতে তেখেতৰ দেশক ভাল পায়। আমি কেনেকৈ গম পাম। তেখেতে কবিতাটোত বাৰে বাৰে তেওঁ প্ৰকাশ কৰিছে তেওঁৰ দেশক খুবেই ভাল পায়। তেওঁৰ দেশৰ নাগৰিকসকল খুবেই সাহসী, মহিলা সকলো খুব সাহসী, তেখেতৰ দেশৰ কাৰণে মৃত্যুবৰণো কৰিব পাৰে। কবিয়ে নিজৰ দেশক খুবেই ভাল পায়। উত্তৰটো হ'ব উই ন' দেট দ্য পয়েট লাভছ হিজ কাণ্ট্ৰি বিকজ হি কলছ ইট ডিয়াৰ এণ্ড ইজ উইলিং টু ডাই ফৰ ইট। দেশক মৰমৰ আৰু কবিয়ে তেখেতৰ দেশক ৰক্ষা কৰিবৰ কাৰণে তেখেতে স্বইচ্ছাই মৃত্যুবৰণ কৰিব পাৰে বুলিও কৈছে। হোৱাট ইজ দ্য পয়েম এবাউট। যে কবিতাটো কিহৰ বিষয়ে আছে। উত্তৰটো হ'ব আমাৰ দ্য পয়েম ইজ এবাউট দ্য পয়েটছ ডিপ লাভ প্ৰাইড এণ্ড ডেভোশ্যন টু হিজ হোমলেণ্ড। যে তেখেতৰ এই কবিতাটো এটা দেশপ্ৰেমমূলক কবিতা। দেশৰ প্ৰতি ভাল পোৱা আৰু শ্ৰদ্ধা, গৌৰৱ আৰু এই ইত্যাদিৰ বিষয়ে এই কবিতাটোত কোৱা হৈছে। তেখেতৰ জন্মভূমি বা দেশৰ প্ৰতি তেওঁৰ ভাল পোৱা এই কবিতাটিত প্ৰকাশ পাইছে। প্ৰশ্নটো আছে 2 নম্বৰ ৰাইট T for the correct statement and F for the incorrect statement the box near each sentence. শুদ্ধ বাক্যটো তোমালোকক T লিখিব লাগিব, মানে ট্ৰু। যোনটো আমাৰ অশুদ্ধ বাক্য হ'ব সেইটোত আমি F লিখিব লাগিব। ফলছ মানে মিছা বা অশুদ্ধ বাক্যটোত আমি F লিখিব লাগিব। প্ৰথম প্ৰশ্নটোত আছে আমাৰ দ্য পয়েটছ নেটিভ লেণ্ড ইজ ৰিচ এণ্ড ৰেয়াৰ। যে কবি দেশখন খুবেই চহকী আৰু ৰেয়াৰ মানে পাবলৈ টান, গতিকে এইটো হ'ব আমাৰ ট্ৰু, কাৰণ তেওঁ কবিতাটোত প্ৰথমতে উল্লেখ কৰিছে নহয়নে এইখিনি। বি নম্বৰত আছে দ্য ওমেন অফ দ্য পয়েট নেটিভ লেণ্ড আৰ কাৰেজিয়াছ। তেখেতৰ দেশৰ মহিলাসকলো খুব সাহসী বুলি কৈছে, গতিকে এইটো হ'ব আমাৰ ট্ৰু। টি লিখিবা তোমালোকে। দ্য পয়েট ইজ ইন প্ৰেইজ অফ দ্য মেন এণ্ড ওমেন অফ হিজ নেটিভ লেণ্ড। আৰু ইয়াত কৈছে যে তেখেতে তেখেতৰ দেশৰ যি মহিলা আৰু পুৰুষ আছে সকলোৰে কাৰণে গৌৰৱ অনুভৱ কৰে, গতিকে এইটো হ'ব তোমালোকৰ ট্ৰু। ডি দ্য পয়েট উইল ডাই টু ছেভ হিজ নেটিভ লেণ্ড আনউইলিংলি। মানে কৈছে যে কবিয়ে অনিচ্ছাই তেখেতৰ দেশৰ ৰক্ষা কৰিবৰ কাৰণে মৃত্যুবৰণ কৰিব। এইটো হ'ব আমাৰ ফলছ, কিয়নো তেখেতে অনিচ্ছাত নহয় স্বইচ্ছাই নিজৰ ইচ্ছাতেই তেখেতৰ দেশক বচাবৰ কাৰণে তেওঁ মৃত্যুবৰণ কৰিব পাৰে, গতিকে এইটো আনউইলিংলি আছে। যিহেতু এইটো উইলিংলি হ'ব লাগিছিল, গতিকে এইটো কিন্তু আমাৰ ফলছ হ'ব। তাৰপিছত ই নম্বৰ আছে দ্য পয়েট ডাজ নট লাভ হিজ নেটিভ লেণ্ড। যে পয়েটে নিজৰ দেশক ভাল পোৱা নাছিল, এইটোতো মিছাই হ'ব। তোমালোকে গমেই পাইছা, কাৰণ এইটো দেশপ্ৰেমমূলক কবিতা। দেশৰ প্ৰতি প্ৰেম, শ্ৰদ্ধা, ভক্তি আদিবোৰ ইয়াত প্ৰকাশ পাইছে কবিতাটোত, গতিকে এইটো হ'ব আমাৰ ফলছ, মিছা। 3 নম্বৰ ৰিড দ্য ফলোয়িং এক্সপ্লেনেশ্যন অফ দ্য 2 stanzas অফ দ্য পয়েম গিভেন বিলো, আইডেণ্টিফাই দ্য ৰাইট দ্য stanza নাম্বাৰ নেক্সট টু ইচ এক্সপ্লেনেশ্যন। এইখিনি হ'ল কবিতাৰ পৰা উঠাই দিয়া কিছুমান লাইন। ইয়াত কবিতাৰ পৰা উঠাই দি অলপমান বুজাই দিছে, অলপমান সৰহকৈ দিছে যদিও এইখিনি কোনটো মানে তাতেতো আমাৰ 2টা stanza আছে কবিতাটোত, তোমালোকে চাব পাৰা এইটো 1 আৰু 2টা, গতিকে এই 2টা stanzaৰ ভিতৰত কোনটো মানে প্ৰথমতে আছে কোনটো দ্বিতীয়তে আছে আমি সেইটো ক'ব লাগে। মই পঢ়ি গৈছোঁ, তেতিয়াহ'লে তোমালোকে বেছি বুজি পাবা। যে দ্য পয়েট ছেইজ দেট দ্য মেন অফ হিজ নেটিভ লেণ্ড আৰ ব্ৰেভাৰ দেন দ'জ অফ আদাৰ লেণ্ডছ, দ্য ওমেন আৰ কাৰেজিয়াছ, দ্য পয়েট উইল ডাই উইলিংলি টু ছেভ হিজ নেটিভ লেণ্ড এণ্ড উইল কনচিডাৰ হিজ লট ডিভাইন ইফ ডেট হেপেন্স। গতিকে এইটো আছিল আমাৰ দ্বিতীয়টো ষ্টাঞ্জা, তোমালোকে চাব পাৰা। এইটো ন' মেন আৰ দেন হিয়াৰ্ছ আৰ ব্ৰেভাৰ, সাহসৰ কথা কৈছে ইয়াত। আৰু তেখেতৰ দেশৰ মহিলাসকলো খুবেই সাহসী আৰু তেখেতে নিজৰ দেশৰ কাৰণে স্বইচ্ছাই মৃত্যুবৰণো কৰিব পাৰে। এই গোটেই কথাখিনি কিন্তু দ্বিতীয় ষ্টাঞ্জাটোত আছিল, গতিকে ইয়াত তোমালোকে 2 লিখিব।
তাৰপিছত আছে দ্য পয়েট ইজ অল প্ৰেইজ ফৰ হিজ নেটিভ লেণ্ড হি চেইজ ডেট হিজ নেটিভ লেণ্ড ইজ ৰিচ এণ্ড ৰেয়াৰ ফ্ৰেছ এণ্ড ফেয়াৰ ডিয়াৰ এণ্ড ৰেয়াৰ হি টেক্স প্ৰাইড ইন দ্য ইউনিকুইজ অফ হিজ নেটিভ লেণ্ড এই কথাখিনি আছে আমাৰ ষ্টাঞ্জা 1ত এইটো শ্বি ইজ এ ৰিচ এণ্ড ৰেয়াৰ শ্বি ইজ এ ফ্ৰেছ এণ্ড ফেয়াৰ লেণ্ড শ্বি ইজ এ ডিয়াৰ এণ্ড ৰেয়াৰ লেণ্ড দিছ নেটিভ লেণ্ড অফ মাইন গতিকে এইটো হ'ব আমাৰ ফাৰ্ষ্ট ষ্টাঞ্জাটোত এইখিনি কথা আমাৰ উল্লেখ আছে গতিকে ইয়াত তোমালোকে 1 লিখিবা ইয়াৰ পিছতে আছে আমাৰ ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ফ্ৰম দ্য পয়েম ফৰ দ্য ওৱানছ গিভেন বিলো ৰাইমিং ৱৰ্ড লিখিব দিছে উচ্চাৰণটো আমাৰ একে একে হ'ব লাগিব যেনে ধৰা ফেয়াৰ ৰেয়াৰ চেভাৰটোত লিখিব পাৰা ব্ৰেভাৰ ৱেভাৰ শাইনত লিখিবা মাইন আৰু ডিভাইন কৈছে ইন গ্ৰুপ ডিছকাছ উইথ ইয়ৰ ফ্ৰেণ্ড হোৱাট ইউ হেভ আণ্ডাৰষ্টুড ফ্ৰম দ্য পয়েম এণ্ড শ্বেয়াৰ উইথ দ্য ক্লাছ কবিতাটোত কৈছে তুমি কবিতাটোৰ পৰা কি বুজি পালা সেইখিনি তোমাৰ সহপাঠী মানে ক্লাছমেটছৰ লগত ডিছকাছ কৰিব দিছে সহপাঠী মানে তোমাৰ ক্লাছৰ বন্ধু বান্ধৱীৰ লগত কথা বতৰা পাতি কি বুজি পালা সেইখিনি আমাক লিখিব দিছে এই প্ৰশ্নটিৰ উত্তৰখিনি ষ্টুডেণ্ট আখৰখিনি যিহেতু অলপমান বেয়া হৈছে তথাপিও তোমালোকে বুজি পাবা বুলি আশা ৰাখিছোঁ কিবা নুবুজা থাকিলে মোক জনাব পাৰা নিশ্চয়কৈ মই আকৌ ভিডিঅ'টো কভাৰ কৰাৰ চেষ্টা কৰিম এনচাৰটো চাবা এই 5 নম্বৰ প্ৰশ্নৰ উই আণ্ডাৰষ্টুড দেট দ্য পয়েট deeply loves his country. He praises its beauty, bravery of its people, and expresses his willingness to sacrifice his life for it. The poem shows strong patriotism and pride in one's homeland. Ni hobo amar uttor to 6 number ase find out the some example of alliteration from the poem and write down in the space provided. Alliteration hoise kobita to jidore tumalukor saba kisuman eke শব্দৰ ৰিচ এণ্ড ৰেয়াৰ এই প্ৰথম আখৰটো কি আছে আৰ আৰু আৰ প্ৰথম আখৰটো আৰ নহয়নে তাৰপিছত আকৌ এবাৰ চাবা ফ্ৰেছ এণ্ড ফেয়াৰ এইটো চাবা ফ্ৰেছ আৰু ফেয়াৰতে দুটাতে আকৌ প্ৰথম আখৰটো এফ আহিছে গতিকে এনেকুৱা ধৰণৰ শব্দবিলাক কবিতাত যি দুটা শব্দৰ প্ৰথম আখৰটো একে আহিছে গতিকে এইটো হ'ব আমাৰ এলিট্ৰেশ্যন গতিকে এইটো ইয়াত দিয়া আছে ফ্ৰেছ এণ্ড ফেয়াৰ তাৰপিছত ৰিচ এণ্ড ৰেয়াৰ এইটো চাবা প্ৰথম আখৰটো কিন্তু আমাৰ আৰ আৰু একে এফ আৰ ডিয়াৰ এণ্ড ডিভাইন ডিয়াৰ আৰু ডি আৰু ডিভাইনৰ ডি 7 নম্বৰটো আছে দ্য পয়েট হেজ ইউজড এ ফিউ এডজেক্টিভছ টু ডিছক্ৰাইব হিজ নেটিভ লেণ্ড ৰাইট দ্য এডজেক্টিভছ ইন দ্য স্পেচ প্ৰভাইডেড পয়েটে কিছুমান এডজেক্টিভ ব্যৱহাৰ কৰিছে কবিতাটোত এডজেক্টিভ মানে তোমালোকে জানাই নহয় দুখ গুণ বুজোৱা অৱস্থা পৰিমাণ বুজোৱাবোৰক এডজেক্টিভ বুলি কয় এই এডজেক্টিভছ কিন্তু আমাৰ কবিতাটোৰ পৰা বিচাৰি উলিয়াই লিখিব দিছে ৰিচ ৰেয়াৰ ফ্ৰেছ ফেয়াৰ ডিয়াৰ এইবিলাক আমি কবিতাটোত পাইছোঁ নহয়নে গতিকে এইখিনি তোমালোকে চাই লিখি দিব পাৰা বি নম্বৰত আছে নাও ৰাইট এ ফিউ চেণ্টেন্স ইউজিং দ্য ৱৰ্ডছ ইউ হেভ লিষ্টেড এবভ টু ডিছক্ৰাইব দ্য পয়েট নেটিভ লেণ্ড আৰু কবিতাটোৰ বিষয়ে অলপমান ইয়াত লিখিব দিছে যে কবিতাটোত কি ইউজ হৈছে চেণ্টেন্স বা কি বাক্য তোমালোকক অলপমান ইয়াত ডিছক্ৰাইব কৰিব দিছে ফ্ৰেছ এণ্ড ফেয়াৰ ইট ইজ এ ডিয়াৰ প্লেচ এণ্ড ডিপলি লাভ এণ্ড ভেলুজ আমাৰ 8 নম্বৰটো আছে উই কেন শ্ব' love and respect for our country in our daily life by doing small acts like the ones mentioned below আমি যে আমাৰ দেশক ভাল পাওঁ ৰেসপেক্ট কৰোঁ শ্ৰদ্ধা কৰোঁ কিহৰ দ্বাৰা আমি এইবিলাক বুজি পাওঁ কি কাৰ্যৰ দ্বাৰা এইবোৰক আমি বুজি পাওঁ ইয়াত কিছুমান মেনশ্যন কৰি দিছে যেনে ধৰা হেল্পিং টু কিপ দ্য পাৰ্ক ৰোড স্কুল অফিচ এক্সেট্ৰা ক্লিন আমি ৰাস্তা ঘাট পাৰ্ক স্কুল অফিচ এইবিলাক ক্লিন কৰি আমি আমাৰ দেশৰ কাৰণে কি কৰিব পাৰোঁ আমি আমাৰ দেশৰ প্ৰতি ভালপোৱা আমাৰ দেশক যে আমি ভাল পাওঁ সেইটো আমি প্ৰকাশ কৰিব পাৰোঁ যেতিয়া ৰাস্তা ঘাট পদূলি আদিবোৰ পৰিষ্কাৰ হৈ থাকিব তেতিয়া সকলোৰে বেমাৰ আজাৰো নহ'ব বি নম্বৰ আছে কনজাৰ্ভিং ইলেক্ট্ৰিচিটি বাই টাৰ্নিং অফ লাইট এণ্ড ফেন্স when not in use মানে ইলেক্ট্ৰিচিটি বৈদ্যুতিক বাল্ব আদিবোৰ আমি বন্ধ কৰিব পাৰোঁ যেতিয়া ফেন লাইট আদিবোৰ এনে চলি থাকে তেতিয়া আমি বিদ্যুৎ সংৰক্ষণ কৰিব পাৰোঁ এইদৰে আমি আমাৰ দেশৰ প্ৰতি ভালপোৱা প্ৰকাশ কৰিব পাৰোঁ তাৰপিছত ইয়াত কিছুমান নিজৰ পৰা তোমাক এড কৰিব দিছে যে তুমি কি কৰিব পাৰা দেশৰ প্ৰতি ভালপোৱা যে কি কাৰ্যৰ দ্বাৰা তুমি ইয়াক প্ৰকাশ কৰিব পাৰা প্লেণ্টিং ট্ৰিজ এণ্ড প্ৰটেক্টিং দ্য এনভাইৰনমেণ্ট তোমালোকে লিখিব পাৰা যে প্লান্টিং ট্ৰিজ মানে গছ ৰোপণ কৰি তাৰপিছত আমাৰ এনভাইৰনমেণ্টক প্ৰটেক্ট কৰি গছ গছনি ৰুই আমি আমাৰ দেশৰ প্ৰতি ভালপোৱা প্ৰকাশ কৰিব পাৰোঁ তাৰপিছত ৰেসপেক্টিং নেশ্যনেল চিম্বলছ লাইক ফ্লেগ এণ্ড এন্থেম আমাৰ দেশৰ জাতীয় পতাকা বা আমাৰ ৰাষ্ট্ৰীয় সংগীত এইবোৰক আমি সন্মান দি আমি আমাৰ দেশৰ প্ৰতি ভালপোৱা প্ৰকাশ কৰিব পাৰোঁ 9 নম্বৰত আছে লিষ্টেন টু দ্য টেক্সট ৰিড আউট to your teacher as you listen write down the answer in the given space beside the question it was Bhogeshwari Fukonini born student এইখিনি তোমালোকৰ শেষ পৃষ্ঠাত মানে ভোগেশ্বৰী ফুকননিৰ বিষয়ে অলপমান দিয়া আছে তাৰ পৰা হে তোমালোকে এইখিনি লিখিব লাগিব গতিকে যেহেতু আমি এটা ভোগেশ্বৰী ফুকননিৰ বিষয়ে পঢ়া নাই তোমালোকৰ এই পাঠটোৰে শেষ পৃষ্ঠাত আছে
তেতিয়া আমি পঢ়ি তাৰপিছত এই প্ৰশ্ন উত্তৰখিনি কৰিব পাৰিম মই একেবাৰে শেষত তোমালোকক স্ক্ৰীনত দি দিম ইয়াৰ প্ৰশ্ন উত্তৰখিনি ইয়াৰ পিছৰ প্ৰশ্নটো আমি চাই লওঁ কি আছে 10 নম্বৰত আছে গেছ হোৱাট আই এম মানে কোৱাচোন মই কোন I am the symbol of might and light, of unity and freedom and flies high. স্বাধীনতাৰ symbol মই এইদৰে কৈছে এটো আৰু কি হ'ব পাৰে আমি আগতেই গম পাইছো এটো হ'ল আমাৰ নেশ্যনেল ফ্ল্যাগ অফ মানে আমাৰ জাতীয় পতাকা এনসাৰটো হ'ব নেশ্যনেল ফ্ল্যাগ অফ ইণ্ডিয়া ইয়াত কৈছে ড্ৰ এণ্ড কালাৰ মি তোমালোকে ইয়াত জাতীয় পতাকা এখন আঁকি কালাৰ কৰিব লাগিব এই ঠাইখিনি তোমালোকে এটা ধুনীয়াকৈ জাতীয় পতাকা আঁকিবা আৰু তাত ৰং দিবা হুমথিৰা মানে কমলা তাৰপিছত বগা আৰু সেউজীয়া এই ৰং তিনিটা তোমালোকে ইয়াত দিবা আৰু ধুনীয়াকৈ এখন জাতীয় পতাকা আঁকিবা 11 নম্বৰত আছে ৰাইট টেক প্ৰাইড ইন আৱাৰ নেশ্যনেল ফ্ল্যাগ হিষ্টৰিকেল মনুমেণ্ট এটসেট্ৰা ৰাইট দ্য নেমছ অফ ফিউ হিষ্টৰিকেল মনুমেণ্টছ ইন অফ আসাম স্পেচ গিভেন বিলো অৰ্থাৎ হিষ্টৰিকেল মানে ঐতিহাসিক কিছুমান ঠাইৰ নাম ইয়াত লিখিব দিছে যেনেকুৱা ঐতিহাসিক ঠাইৰ নাম আমি কি লিখিব পাৰোঁ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ তাৰপিছত শিৱসাগৰ শিৱদৌল অগ্নিগড় এইখিনি তোমালোকে ইয়াত লিখিব পাৰা ষ্টুডেণ্ট ইয়াত এখন চিঠি দিয়া হৈছে চিঠিখন আমাক ৰিড কৰিব দিছে মানে পঢ়িব দিছে ইয়াত প্লেচ মানে ঠাই আৰু ডেট তাৰিখটো ইয়াত লিখিছে পিহুৱে এই চিঠিখন মৰমৰ জেনিছালৈ লিখিছে তোমালোকে চিঠিখন ধুনীয়াকৈ পঢ়িবা যেহেতু ভিডিঅ'টো অলৰেডি লং হ'ল মই পিছৰ প্ৰশ্নত গৈছোঁ নাও ফাইন হু দ্য ৰাইটাৰ অফ দ্য লেটাৰ ইজ মানে আমাক ক'ব দিছে এই চিঠিখনৰ ৰাইটাৰ কোন বা লেখক কোন এই চিঠিখনৰ লেখক হৈছে ৰাইটাৰ অফ দ্য লেটাৰ পিহু এই চিঠিখন আমি গম পাইছোঁ পিহুৱে লিখিছে তাৰপিছত মেটাৰ অফ প্ৰাইড যে গৌৰৱৰ বিষয়টো হৈছে চৰাইদেউ মাইদাম হেজ বিন ইনক্লুডেড ইন দ্য ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট লিষ্ট এইখিনি তোমালোকে চাই লিখিবা আখৰখিনিত যদি তোমালোকে প্ৰব্লেম পাইছা মোক নিশ্চয়কৈ অলপমান জনাবা 12 নম্বৰত আছে ৰাইট এ লেটাৰ টু ইয়ৰ ফ্ৰেণ্ড টেলিং হিম হাৰ এবাউট ইয়ৰ ভিজিট টু এ প্লেচ ৱাইল writing the letter you should remember the following points এখন চিঠি লিখিব দিছে তোমাৰ বন্ধু বা বান্ধৱীলৈ য'ত হিষ্টৰিকেল মনুমেণ্ট মানে যেনেদৰে পিহুৱে জেনিছালৈ লিখিছে অলপমান ঐতিহাসিক কথাবোৰ ঐতিহাসিক ঠাইৰ নাম লৈ তেনেদৰে তোমালোককো ইয়াত এটা চিঠি লিখিব দিছে এই খালী ঠাইখিনিত আৰু সেই চিঠিখনত এই পইণ্টছ কেইটা তোমালোকে মানিহে চিঠিখন লিখিব লাগিব বুলি কৈছে ৰাইট দ্য নেম অফ দ্য পাৰ্চন টু হোম ইউ আৰ ৰাইটিং দ্য লেটাৰ মানে তুমি কালৈ চিঠিখন লিখিছা সেইখিনি তুমি মেনশ্যন কৰিব লাগিব লাষ্টত তাৰপিছত মেনশ্যন দ্য ডেট তোমালোকে ডেট মেনশ্যন কৰিব লাগিব ইত্যাদিবোৰ মেনশ্যন কৰি তোমালোকে ইয়াত এখন চিঠি লিখিব লাগিব ষ্টুডেণ্টছ 30 নম্বৰটো চাবা লেটছ ৰিড দ্য কনভাৰজেশ্যন বিটুইন জেনিছা এণ্ড হাৰ গ্ৰেণ্ডমাদাৰ জেনিছাই তাৰ গ্ৰেণ্ডমাদাৰৰ লগত কি কথা পাতিছে সেইটো আমাক ইয়াত পঢ়িবলৈ দিছে ইয়াত কৈছে নাও লেটছ প্লে দ্য ৰোলছ টেক টাৰ্ণ টু পেয়াৰ দ্য ৰোল অফ পিহু এণ্ড গ্ৰেণ্ডমাদাৰ এই গ্ৰেণ্ডমাদাৰ আৰু পিহুৰ ৰোলখিনি আমাক অইন মানুহৰ জৰিয়তে ৰোলটো প্লে কৰিব দিছে 40 নম্বৰ ৱৰ্ক ইন গ্ৰুপছ ডিছকাছ এণ্ড ফাইণ্ড আউট দ্য নেম অফ এ ফিউ হিষ্টৰিকেল মনুমেণ্ট মানে তোমাৰ গ্ৰুপৰ লগত বা তোমাৰ বন্ধু বান্ধৱীৰ লগতো তোমালোকে হিষ্টৰিকেল মনুমেণ্ট ঐতিহাসিক কিছুমান ঠাইৰ নাম প্লেচ ইম্পৰ্টেঞ্চ অফ আছাম মানে কিছুমান ঠাইৰ নাম আৰু সেইবিলাকৰ গুৰুত্ব কি প্ৰয়োজনীয় ইম্পৰ্টেঞ্চখিনি আমাক ইয়াত লিখিব দিছে আফটাৰ দ্য ডিছকাশ্যন ৰাইট দ্য নেমছ এণ্ড দ্য ইনফৰমেশ্যন দেট ইউ হেভ নাও এবাউট দ্য হিষ্টৰিকেল মনুমেণ্ট এণ্ড দ্য প্লেচ অফ ইম্পৰ্টেঞ্চ অফ আছাম কিছুমান ঠাইৰ নাম লিখিব দিছে আৰু সেই ঠাইখিনিৰ ইম্পৰ্টেঞ্চৰ বিষয়েও ইয়াত লিখিব দিছে তোমালোকে প্ৰথমতে লিখিব পাৰা ৰংঘৰৰ বিষয়ে এছিয়াছ অল্ডেষ্ট এম্পিথিয়েটাৰ ইন শিৱসাগৰ বিল্ড বাই দ্য আহোমছ তাৰপিছত কাৰেংঘৰ ৰয়েল প্লেচ অফ দ্য আহোম কিং এট গড়গাঁও 3 নম্বৰত আছে তলাতল ঘৰ এ 7-storied মিলিটাৰী বেছ অফ দ্য আহোম এৰা ইন শিৱসাগৰ তাৰপিছত আকৌ প্লেচ অফ ইম্পৰ্টেঞ্চ তাৰপিছত আকৌ আছে প্লেচ অফ ইম্পৰ্টেঞ্চ কাজিৰঙা নেশ্যনেল পাৰ্ক ফেমাছ ফৰ ওৱান হৰ্নেড ৰাইন'ছ মানে কাজিৰঙা নেশ্যনেল পাৰ্কখন কিহৰ বাবে বিখ্যাত ফেমাছ ফৰ ওৱান হৰ্নেড ৰাইন' এশিঙীয়া গড়ৰ বাবে বিখ্যাত 2 নম্বৰত আছে মাজুলী আইলেণ্ড মাজুলীখন কিহৰ বাবে বিখ্যাত ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড এণ্ড কালচাৰেল চেণ্টাৰ 15 নম্বৰটোত আছে লেটছ সে দিছ ৱৰ্ড এলাউড এণ্ড ন'টিছ দ্য প্ৰনাউন্সিয়েশ্যন অফ এছ ইন ছেফ SH ইন ফ্ৰেছ এণ্ড CH ইন ৰিচ ইয়াত আমাক প্ৰনাউন্সিয়েশ্যনখিনি অলপমান বুজাই দিছে যেনেকুৱা তোমালোকৰ ইয়াত ফ্ৰেছ আছে ফ্ৰেছটো SHটোৱে কি বুজাইছে খ বুজাইছে ৰিচ CHটোৱে চ বুজাইছে এইটোৱে অলপমান ইয়াত প্ৰনাউন্সিয়েশ্যনটো বুজাই দিছে আৰু এইখিনি আমাক পঢ়িবলৈ দিছে ছেফ ফ্ৰেছ ৰিচ তাৰপিছত আছে নাও লেটছ প্ৰেক্টিছ ছেয়িং দ্য ফলোয়িং ৱৰ্ডছ কাৰেক্টলি আৰু এইখিনি আমাক পঢ়ি প্ৰেক্টিছ কৰিব দিছে যাতে তোমালোকৰ জিভাটো অলপমান পাতল হয় আৰু তোমালোকে খুব সহজেই যিকোনো স্পেলিং পঢ়িব পাৰা ইয়াত পঢ়িব পাৰা ছান চি চিয়'ৰ উইচ শ্বেয়াৰ শ্বাইন টাচ চেঞ্জ ইচ ৰিড দ্য এডজেক্টিভছ ৰিটেন ইন দ্য বক্স এইখিনি আমাক পঢ়িবলৈ দিছে ৰেয়াৰ ডিয়াৰ ফ্ৰেছ ডিভাইন ফেয়াৰ ব্ৰেভ
এইখিনি আমি পঢ়িলোঁ এইবাৰ এইখিনিৰ লগত আমাক ly যোগ কৰিব দিছে নাও এড ly টু ইচ অফ দেম মেক এডভাৰ্ব এণ্ড ৰাইট দ্য গিভেন স্পেচ এইখিনি আমাক এডভাৰ্বলৈ নিবলৈ দিছে ly টো লগাই কেনে যেনেকুৱা ধৰা ৰেয়াৰ আছিল আমি ly লগাই কি কৰিলোঁ ৰেয়াৰলি ডিয়াৰলি ফ্ৰেছ ফ্ৰেছলি ডিভাইন ডিভাইনলি ফেয়াৰ ফেয়াৰলি ব্ৰেভ ব্ৰেভলি এবাৰ আছে চি নম্বৰ চুজ ওৱান এডজেক্টিভ এণ্ড দ্য এডভাৰ্ব formed by adding ly to it and make sentence using the adjective and the adverb. Adjective kin বাক্য গঠন কৰিব দিছে brave the brave soldier protected his country এটো আমি বাক্য ৰচনা কৰিলো তাৰ পিছত আছে bravely adverb এতিয়া অৰ্থাৎ ইয়াত আমি লিখিব পাৰো the soldier fought bravely in the battle. Students এইবাৰ আছে কিছুমান প্ৰজেক্ট ৱৰ্ক তোমালোকক মেগাজিন নিউজ পেপাৰ ইত্যাদিবোৰ কালেক্ট কৰিব দিছে তাৰ পিছত সেইখিনি সহপাঠীৰ লগত অলপমান ডিসকাসও কৰিব দিছে এণ্ড মানে তোমাৰ দেশৰ যিবিলাক সিম্বল আছে কালচাৰেল বা সেইবিলাক অলপমান কালেক্ট কৰিব দিছে আৰু সেইবিলাক কাৰ্ডবোৰ্ডত কাট আউট কৰিব দিছে তাৰ পিছত সেইখিনি তোমালোকৰ ক্লাছত দেখাব দিছে এইখিনি প্ৰজেক্ট ৱৰ্ক হয় এইখিনি তোমালোকে নিজে কৰিবা ট্ৰান্সক্ৰিপ্ট অফ লিষ্টেনিং টেক্সট এইখিনি আমাক পঢ়িব দিছে মই তোমালোকক মাজতে এনসাৰ কেইটামান ভোগেশ্বৰী ফুকনিয়ানী নিদিলোঁ ইয়াতে আছে ভোগেশ্বৰী ফুকনিয়ানীৰ বিষয়ে সনি প্ৰথমটোত আমাক প্ৰশ্নত সুধিছিল ভোগেশ্বৰী ফুকনিৰ প্ৰথম প্ৰশ্নটোত আমাক তাতে কৈছিল ভোগেশ্বৰী ফুকনিৰ জন্ম ক'ত হৈছিল তোমালোকে লিখিব পাৰা বৰ্ন ইন নভেল আহোম ফ্যামিলি অফ নগাঁও এটো হ'ব আমাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ ইয়াত এই 9 নম্বৰটো তোমালোকে লিখিব লাগিব where was ভোগেশ্বৰী ফুকনিয়ানী born সেইখিনি তোমালোকে ইয়াত লিখিবা when did the quiet india of moment start আৰু এই মোমেন্টটো কেতিয়া ষ্টাৰ্ট হৈছিল হ'ব the moment started 1942 এইখিনি তোমালোকে লিখিব পাৰা সেকেন্ডটো 3 নম্বৰটো where did ভোগেশ্বৰী ফুকনিয়ানী died ভোগেশ্বৰী ফুকনিয়ানীৰ মৃত্যু ক'ত হৈছিল ভোগেশ্বৰী ফুকনিয়ানী died a matric date on September 20 1942 এইখিনি হ'ব আমাৰ 3 নম্বৰটোৰ উত্তৰ স্টুডেন্ট আজি আমি মাইল্যান্ডৰ গুটেখিনি প্ৰশ্ন উত্তৰ কৰিলো পিছত আমি ইয়াৰ পৰৱৰ্তী পাঠৰ প্ৰশ্ন উত্তৰখিনি মই তোমালোকক দি দিম কিবা নুবুজা থাকিলে মোক তোমালোকে নিশ্চয়কৈ জনাবা আজিলৈ মানে ধন্যবাদ